জুরিয়াত এই মুহূর্তত উত্তপ্ত পরিস্থিতি হয়েছে, উত্তপ্ত পরিস্থিতির সৃষ্টি হয়েছে এই মুহূর্তত জুরিয়ার উচ্ছেদের মাজত। খুন্দলিয়া যে অঞ্চল আছে তাত উত্তপ্ত পরিস্থিতির বর্তমান সৃষ্টি হয়েছে। নোটিস নিদিয়াকৈ, কোনো ধরনের জাননি নিদিয়াকৈ উচ্ছেদ করার অভিযোগত হাজার হাজার লোক বাহিরলে উলাই আহিছে। বিগ ব্রেকিং এই মুহূর্তর ডাঙর খবর, উচ্ছেদক লৈ জুরিয়াত উত্তপ্ত পরিস্থিতি। বিগ ব্রেকিং এই মুহূর্তর সকলোতকৈ ডাঙর খবর, জাননি নোহোৱাকৈ উচ্ছেদ আর খুন্দলিয়া চরত উত্তপ্ত পরিস্থিতির সৃষ্টি হয়েছে। জাননি নিদিয়াকৈ হঠাৎ আরক্ষী সুমায় গৈ উচ্ছেদ করার অভিযান, জেসিপি বুলডেজার লৈ উচ্ছেদ করবলৈ আহিল প্রশাসন। আর এতিয়া সেই প্রশাসনক লৈ এই মুহূর্তত উত্তপ্ত পরিস্থিতির সৃষ্টি হয়েছে। দৃশ্যাংশ আহি পৰিছে, আমি আপোনালোকক পুনৰ সেই দৃশ্যাংশ দেখুৱাব বিচাৰিছো। ৰাইজৰ ৰুদ্ৰৰূপত কিছু পিছুৱাব লগা হৈছে প্ৰশাসন। এই মুহূৰ্তৰ ডাঙৰ খবৰ, মাইক লৈ ঘোষণা কৰি ওলাই আহিল হাজাৰ হাজাৰ লোক, উচ্ছেদ কৰিবলৈ যোৱা প্ৰশাসন আৰু আৰক্ষী লোক কিছু পিছুৱাই আহিব লগা হৈছে। প্ৰশাসনৰ অতৰ্কিত আক্ৰমণ অভিযানত আতংকিত গাঁওবাসী। এই মুহূৰ্তৰ ডাঙৰ খবৰ আমি আপোনালোকক দিব ওলাইছোঁ, এয়া দৃশ্যাংশ আমি আপোনালোকক দেখুৱাই আছো। হঠাৎ নোটিছ নিদিয়াকৈ যি ধৰণৰ উচ্ছেদ অভিযান চলিছে তাত লৈ এতিয়া উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে খুন্দলিয়া অঞ্চলত, খুন্দলিয়া চৰত উত্তপ্ত পৰিস্থিতি। বিগ ব্ৰেকিং এই মুহূৰ্তৰ ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছো। এই মুহূৰ্তত খুন্দলিয়া অঞ্চলত এই মুহূৰ্তত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে, দৃশ্যাংশ দেখুৱাই আছো। এই আমি আপোনালোকক দেখুৱাইছো মাইক্ৰফোন হাতত লৈ, মাইক লৈ ৰাইজক ওলাই আহিবলৈ আহ্বান জনাইছে স্থানীয় লোকে। এই মুহূৰ্তৰ ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছো, এনেধৰণে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে, উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে খুন্দলিয়া চৰত, উচ্ছেদক লৈ ইয়াৰ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। বিগ ব্ৰেকিং এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ এই মুহূৰ্তত আমি আপোনালোকক জনাই আছো। এই মুহূৰ্তৰ ডাঙৰ খবৰ আমি আপোনালোকক দি আছো। পুনৰ ৰাণা আহমেদৰ সৈতে সংযুক্ত হৈছো, আমাৰ সাংবাদিক আছে। ৰাণা, সবিশেষ তথ্য, কেনে পৰিস্থিতি বৰ্তমান? ৰাইজৰ খুব দেখিব আঁতৰি গুচি গৈছে। ইতিমধ্যে ৰাইজৰ খুব দেখিব আৰক্ষী, যিবিলাক আৰক্ষী আছিল আৰক্ষীয়ে ভয়তে, ৰাইজৰ ভয়তে গুচি গৈছে বৰ্তমান। এইটো বিগ ব্ৰেকিং নিউজটো আমি দিব পাৰোঁ। ৰাইজ 20,000 ৰাইজ একগোট খাইছিল, কিন্তু আৰক্ষী আছিল মাত্ৰ 4,000। 4,000 আৰক্ষীয়ে ৰাইজৰ লগত নাপাই পেলাই আৰক্ষীয়ে গুচি গৈছে, আঁতৰি গৈছে, সেই ঠাইৰ পৰা আঁতৰি গৈছে। বৰ্তমান পৰিস্থিতি নিয়ন্ত্ৰণত আহিছে, আৰক্ষী আঁতৰি গৈছে, আঁতৰি গৈছে। হয়, ধন্যবাদ জনাইছো, ধন্যবাদ জনাইছো ৰাণা আহমেদ, সবিশেষ তথ্য আপুনি জনালে। আৰু এই মুহূৰ্তৰ ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছো যে এই মুহূৰ্তৰ ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছো, উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল যদিও এই মুহূৰ্তত আৰক্ষী আৰু প্ৰশাসনৰ লোক আঁতৰি আহিছে সেই স্থানৰ পৰা। আৰক্ষী আৰু প্ৰশাসনৰ লোক সেই স্থানৰ পৰা আঁতৰি গৈছে। এই মুহূৰ্তৰ ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছোঁ।